নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ কে এছ কে ইডুকেৰ চেনেলটোলৈ আজি আমি এই ভিডিঅ'টোত অসম সাহিত্য সভাৰ বিষয়ে কিছুমান কথা আলোচনা কৰিম গতিকে আপোনালোকে যদি আমাৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকে চাই আছে কে এছ কে ইডুকেৰ এই ভিডিঅ'টোত আমি অসম সাহিত্য সভাই কেনেদৰে গঢ় লৈ উঠিলে ইয়াৰ বুৰঞ্জীমূলক কিছুমান কথা আৰু প্ৰথম খবৰটি কোন আছিলে এনেকুৱা ধৰণৰ কিছুমান এম চি কিউ আমি আলোচনা কৰিম আৰু এই ভিডিঅ'টোত কিছুমান খাদ্য ৰিলেটেড প্ৰশ্নও আছে অতি গুৰুত্বপূৰ্ণ কিছুমান প্ৰশ্ন আছে গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যিহেতু আমি এম চি কিউ আৰ্হিহে আলোচনা কৰিম গতিকে আমাৰ এই ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটি হৈছে দ্য আছাম সাহিত্য সভা ৱাজ ফাউণ্ডেড ইন দ্য ইয়াৰ অসম সাহিত্য সভা কেতিয়া স্থাপন কৰা হৈছিল ঠিক আছে অসম সাহিত্য সভা কিমান চনত স্থাপন কৰা হৈছিলে ইয়াৰ উত্তৰটো হৈছে ঊনৈছশ সোতৰ চনত আমি প্ৰথমতে চাই ল'ম যে অসম সাহিত্য সভা কেতিয়া স্থাপন কৰা হৈছিলে আৰু ই ক'ত হৈছিল প্ৰথম অধিৱেশন কত হৈছিলে সেইটো বিষয়ে আমি প্ৰথম দুটা প্ৰশ্ন চাই ল'ম তাৰপিছত ইয়াৰ লগত জড়িত কিছুমান হিষ্টৰী আমি আলোচনা কৰিম গতিকে প্ৰথম প্ৰশ্নটো কি হ'ল প্ৰথম প্ৰশ্নটো হৈছে যে অসম সাহিত্য সভা কিমান চনত স্থাপন কৰা হৈছিল কিমান চনত স্থাপন কৰা হৈছিল ঊনৈছশ সোতৰ চনত অপচন বি ইজা কাৰেক্ট এনচাৰ দ্য ফাৰ্ষ্ট কনফাৰেন্স অফ আছাম সাহিত্য সভা ৱাজ হেল্থ এড অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ঠিক আছে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত হৈছিল আৰু ইয়াৰে উত্তৰটো হৈছে শিৱসাগৰ শিৱসাগৰত হৈছিল প্ৰথম অধিৱেশন এতিয়া আমি ডিচকাছ কৰিম যে অসম সাহিত্য সভা কেনেদৰে গঢ় লৈ উঠিল সেইখিনি সময়ত অসমত কোনো ধৰণৰ কলেজ নাছিলে মানে উচ্চ শিক্ষাৰ কাৰণে কোনো ধৰণৰ প্লেটফৰ্ম নাছিলে ত অসমৰ যিবিলাক ছাত্ৰ ছাত্ৰী যিবিলাকে নেকি উচ্চ শিক্ষাৰ কাৰণে কলকাতাত গৈছিলে ঠিক আছে কলিকতাত গৈছিল সেইখিনি সময়ত কলকাতা কলকাতাত গৈছিলে তাতে হোষ্টেলত থাকে ত যিবিলাক অসমীয়া ছাত্ৰ ছাত্ৰী আছে কলকাতাত সেইবোৰে কি কৰিছিল সেইসকলে অসমীয়া ভাষাটো বা অসমীয়া খ্যটো কেনেদৰে বিশ্ব দৰবাৰৰ আগত উপস্থাপন কৰিব পাৰে সেই বিষয়ে চিন্তা চৰ্চা কৰিছিল ত কলিকতাত থকা যিবিলাক নেকি ছাত্ৰ ছাত্ৰী আছে অসমীয়া ছাত্ৰ ছাত্ৰী আছে আহ হোষ্টেলত থকা সময়ত কি কৰিছিলে যে ইভিনিং টাইমত চাহ মেল এটা হৈছিলে টি কচিপ এটা হৈছিলে টি কৈছিল চাহ মেল এটা হৈছিলে ত সেই চাহ মেলত মানে অসমীয়া ভাষাটো মানে কেনেদৰে উপস্থাপন কৰিব পাৰে সেই বিষয়ে চিন্তা চৰ্চা কৰিছিল আৰু এনেদৰে চিন্তা চৰ্চা কৰোতে এদিনাখন কি হল যে অসমীয়া ভাষা উন্নতি সাধিনী সভা মানে প্ৰতিষ্ঠাপন হৈ গ'ল মানে সেই চাহ মেলৰ দ্বাৰা কি হৈ গল অসমীয়া ভাষা উন্নতি সাধিনী সভা হৈ গ'ল আৰু সেই অসমীয়া ভাষা উন্নতি সাধিনী সভা আছামিছ লেংগুৱেজ ডেভলপমেণ্ট ছ'চাইটি অসমীয়া ভাষা উন্নতি সাধিনী সভা ৱাজ ফাউণ্ডেড ইন দ্য ইয়াৰ কিমান চনত মানে স্থাপিত হৈছিলে বা গঠন হৈছিলে এইটো হৈছে এইটিন হাণ্ড্ৰেড এইটি এইট চনত আৰু কটন কলেজ হৈছিলে কিমান চনত নাইনটিন হাণ্ড্ৰেড জিৰ' ওৱান চনত ত' কটন কলেজ অসমত হোৱাই নাছিলে তাৰে আগতে ঠিক আছে মানে কোনো ধৰণৰ কলেজ নাছিলে এইটিন হাণ্ড্ৰেড এইট্টি এইট চনত অসমীয়া ভাষা উন্নতি সাধিনী সভা স্থাপন কৰা হৈছিল আৰু কেনেদৰে হৈছিল চাহ মেলৰ দ্বাৰাই মানে গঢ় লৈ উঠিছিল আৰু এই চাহ মেল বিশেষকৈ বুধবাৰ আৰু শনিবাৰে হৈছিল বুধবাৰ আৰু শনিবাৰ বুধবাৰ আৰু শনিবাৰৰ দিনাখনেই হৈছিল যিহেতু সভা আকাৰে গঢ় লৈ উঠিলে ত সভা আকাৰে গঢ় লৈ উঠিলে সভা ঠিক আছে সভাকাৰে গঢ় লৈক্ৰে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথম ছেক্ৰেটাৰী হৈছে শিৱৰাম শৰ্মা বৰদলৈ শিৱৰাম শৰ্মা বৰদলৈ প্ৰথম সম্পাদক ঠিক আছে শিৱৰাম শৰ্মা বৰদলৈ হৈছে আমাৰ অসমীয়া ভাষা উন্নতি সাধনী সভাৰ প্ৰথম সম্পাদক এইটিন হাণ্ড্ৰেড এইটি এইট চনত এই অসমীয়া ভাষা উন্নতি সাধিনী সভা গঢ় লৈ উঠাৰ পিছতে তাৰে এইটিন হাণ্ড্ৰেড এইট্টি নাইন চনত চিন্তা চৰ্চা কৰিলে যে যদি অসমীয়া ভাষা বা অসমীয়া খাদ্যবিলাক যদি আলোচনী আকাৰে গঢ় লৈ তুলিব পাৰে তেতিয়া অতি সুন্দৰ পদক্ষেপ হ'ব ত' এইবিলাক ডিচকাছ কৰি এইটিন হাণ্ড্ৰেড এইট্টি নাইন চনত এখন আলোচনী প্ৰকাশ চিন্তা চৰ্চা কৰিলে আৰু সেই আলোচনীখনেই হৈছে আমাৰ জোনাকী আলোচনী ঠিক আছে আৰু এইটো কি আছিলে মান্থলি মেগাজিন আছিল মাহেকীয়া আছিলে মাহেকীয়া আলোচনী কি আছিলে জোনাকী গতিকে পাঁচ নমৰ প্ৰশ্ন বি আহি যাব পাঁচ নমৰ প্ৰশ্নটো কি আছে দ্য মান্থলি মেগাজিন পাব্লিছ বাই এছামিছ লেংগুৱেজ ডেভেলপমেণ্ট ছচাইটি অসমীয়া ভাষা উন্নতি সাধনী সভাৰ দ্বাৰা প্ৰকাশিত মাহেকীয়া আলোচনীখন কোনখন হয় জোনাকীখন হয় চাওক যিহেতু কি আছিলে ষ্টুডেণ্ট আছিলে এতিয়া ষ্টুডেণ্টসকলে যদি আলোচনীৰ কথা ভাবে তেতিয়া আমাৰ আৰ্থিকৰ কথা আহি যায় বেছিভাগ আৰ্থিকভাৱে দুৰ্বল ষ্টুডেণ্ট আছিলে ত' সেইটো কাৰণে জোনাকীখন মানে পাব্লিছ কৰিবলৈ হলেও মানে চিন্তা চৰ্চা কৰিছিল যদিও পইচা দৰকাৰ হৈ পৰিল এতিয়া পইচা দৰকাৰ হৈ পৰিল ঠিক আছে এক সমস্যা আহিল পইচা তেতিয়া সেইখিনি সময়ত হোষ্টেলত আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালা লৰা চন্দ্ৰ কুমাৰ আগৰ চন্দ্ৰ কুমাৰ আগৰৱালা এজন ব্যৱসায়ী লৰা আছিলে আৰু বহুত ধনী ঘৰৰ আছিল ত চন্দ্ৰ কুমাৰ আগৰৱালা কি কৰে নিশ্চয় ইচাৰে আগুৱাই আহে যিবিলাক নেকি সৰচা হব এই জোনাকী কাকতখন পাব্লিছ কৰোতে প্ৰকাশ কৰোতে সেই গোটেইখিনি খৰচ চন্দ্ৰ কুমাৰ আগৰৱালে বহন কৰিলে আৰু কাকতখনৰ নাম জোনাকী তেখেতে দিছিলে আৰু তেখেতে দুটা চৰ্ত আগবঢ়াইছিল সেইখিনি সময়ত যে জোনাকী কাকতখন পাব্লিছ হব মাহেকীয়া হব আৰু তেখেতে দুটা চৰ্ত আগবঢ়াইছিল এটা চৰ্ত হৈছে যে প্ৰতিজন প্ৰতিজন সদস্যই কি হ'ব লাগিব জোনাকী দায়িত্ব ল'ব লাগিব ঠিক আছে যিখন মেগাজিন আছে জোনাকী এই জোনাকী কাগজখন আলোচনীখনত কাগজখনত আলোচনীখনৰ দায়িত্ব সকলোৱে বহন কৰিব লাগিব যিকেইটা মেম্বাৰ থাকে আৰু দ্বিতীয়টো চৰ্ত লগাইছিলে যে সকলোৱে যিমানবিলাক মেম্বাৰ থাকিব সকলোৱে কি দিব লাগিব লেখা দিব লাগিব আৰ্টিকেল দিব লাগিব মেগাজিনখনত যিমানকেইটা মেম্বাৰ থাকে গোটেইকেইটা আৰ্টিকেল দিব লাগিব দুটা চৰ্ত প্ৰথম চৰ্তটো কি ক'লো প্ৰথম চৰ্তটো হৈছে যে প্ৰতিজন সদস্যই ঠিক আছে যিমানকেইটা মেম্বাৰ থাকিব প্ৰতিজন মেম্বাৰে জোনাকীৰ বাবে জোনাকী কি ল'ব লাগিব দায়িত্বটো ল'ব লাগিব আৰু দুই নম্বৰ চৰ্তটো কি কৈছিলে দুই নম্বৰ চৰ্ত আছিলে যে প্ৰতিজন সদস্যই প্ৰতিজন মেম্বাৰে জোনাকীৰ বাবে এটা আৰ্টিকেল দিব লাগিব আৰু যিবিলাকে এই দুটা চৰ্ত নামানে বা মানিব নোৱাৰে তেওঁলোকে কি ফাইন দিব লাগিব আৰু ফাইন আছিল পোন্ধৰ টকা ঠিক আছিলে সেইখিনি সময়ৰ কাৰণে বহুত আছিলে এইখিনি পোন্ধৰ টকা ফাইন দিব লাগিব সেইখিনি সময়ত আৰু এনেদৰে স্থাপন হ'ল মানে কি হ'ল প্ৰকাশ হ'ল জোনাকী কাকত ঠিক আছে জোনাকী কাকত বুলি কৈ আছে জোনাকী আলোচনীখন ত' জোনাকী আলোচনীখন এইটিন হাণ্ড্ৰেড এইটি নাইন চনত প্ৰথম প্ৰকাশ পাইছিল ঠিক আছে প্ৰথম প্ৰকাশ যিহেতু আমি জোনাকী কাকতৰ কথা আলোচনা কৰি আছো জোনাকী আলোচনীৰ কথা আলোচনা কৰি আছো গতিকে আমি জোনাকীৰ বিষয়ে কিছু কথা কিছু পইণ্ট জানিম জোনাকী কাকতখন আলোচনীখন এইটিন হাণ্ড্ৰেড এইটি নাইন চনৰ ন ফেব্ৰুৱাৰী তাৰিখে প্ৰথমবাৰৰ বাবে কি পাইছিলে পাব্লিছ কৰা হৈছিলে প্ৰকাশ পাইছিল আৰু কৰ পৰা প্ৰকাশ পাইছিল কলকাতাৰ পৰা ঠিক আছে কলিকতাৰ পৰা প্ৰকাশ পাইছিল মেগাজিন হয় মান্থলি মেগাজিন হয় মাহেকী আলোচনী কিমান চনত বুলি কলো এইটিন হাণ্ড্ৰেড এইটি নাইন চনৰ নাইন ফেব্ৰুৱাৰীৰ পৰা জোনাকী জোনাকী আলোচনীখন প্ৰকাশ পাইছিলে কৰ পৰা কলকাতাৰ পৰা আৰু ছেক্ৰেটাৰী কোন আছিলে প্ৰথম ছেক্ৰেটাৰী আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালা তেখেতে প্ৰথম সম্পাদক আছিলে আৰু গোটেইখিনি খৰচা বহন কৰিছিল চন্দ্ৰ কুমাৰ আগৰৱালাই ইয়াৰ পিছত ছেকেণ্ড কোন হৈছিলে ছেকেণ্ড সম্পাদক আছিলে দ্বিতীয় সম্পাদক আছিল হেমচন্দ্ৰ গোস্বামী এইকেইটা আমাৰ অসমীয়া সাহিত্যটো বা বিশেষকৈ টেট হওক বা অসমৰ যিকোনো কম্পিটিটিভ এক্সামিনেশ্যন হওক চ' সাহিত্যত পৰি যাব মাৰিখিনি অতিকৈ গুৰুত্বপূৰ্ণ হয় আৰু এই যিখন জোনাকী আলোচনীখন আছে এই জোনাকী আলোচনীতে কিন্তু বহুত যিটো ইম্পৰ্টেণ্ট আমাৰ অসমীয়া সাহিত্যৰ যিটো মানে অতি গুৰুত্বপূৰ্ণ কিছুমান কবিতা হওঁক বা সাহিত্য হওঁক বা পুথি গল্প হওঁক মানে প্ৰকাশ পাইছিলে যেনেধৰণে ৰোমাণ্টিক কবি বুলি ক'লে আমি চন্দ্ৰ কুমাৰ আগৰৱালাকে জানো ত' চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰথম যি ৰোমাণ্টিক কবিতা ৰোমাণ্টিক কবিতা কোনখন হয় বন কুঁৱৰী ঠিক আছে চন্দ্ৰ কুমাৰ আগৰৱালাৰ প্ৰথম ৰোমাণ্টিক কবিতা বন কুঁৱাৰী এই আলোচনীতে কি পাইছিলে প্ৰকাশ পাইছিলে আৰু কি পাইছিলে অসমৰ প্ৰথম চনেত ঠিক আছে অসমীয়া প্ৰথম চনেত কি আছিলে প্ৰিয়তমাৰ চিঠি কোনে লিখিছিলে হেমচন্দ্ৰ গোস্বামীয়ে লিখিছিল আৰু ইও এই আলোচনীখনতে প্ৰকাশ পাইছিল গতিকে এইকেইটা পইণ্ট আমাৰ অতি গুৰুত্বপূৰ্ণ হয় এই পইণ্টটোত এইকেইট এই পইণ্টটোতে আমাৰ বহুতকেইটা পইণ্ট আকৌ সোমাই আছে যেনেদৰে কি হ'ল যে অসমীয়া ৰোমান্টিক কবি কোন হয় চন্দ্ৰ কুমাৰ আগৰৱালা হয় প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা কি হয় বন কুঁৱৰী হয় প্ৰথম অসমীয়া ছনেট কি হয় প্ৰিয়তমাৰ চিঠি হয় আৰু কোনে লিখিছিল হেমচন্দ্ৰ গোস্বামীয়ে লিখিছিল বহুতকেইটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াতে সোমাই আছে এতিয়া আহিছোঁ জোনাকী আলোচনীখনৰ জোনাকী আলোচনীখন মানে গুৱাহাটীৰ পৰাও প্ৰকাশ পাইছিলে আহ ঊনৈছশ এক চনত ঊনৈশশ এক চনৰ পৰা গুৱাহাটীৰ পৰা প্ৰকাশ পাইছিলে ঠিক আছে ত' গুৱাহাটীৰ যিটো সংস্কৰণ ঠিক আছে সেই সংস্কৰণৰ আমাৰ ছেক্ৰেটাৰী কোন আছিলে সম্পাদক কোন আছিলে দ্য চেক্ৰেটাৰী অফ জোনাকী গুৱাহাটী এডিশ্যন নাইনটিন হাণ্ড্ৰেড ওৱান ৱাছ ঊনৈশশ এক চনত গুৱাহাটীৰ পৰা প্ৰকাশ পোৱা জোনাকী আলোচনীৰ সম্পাদক কোন হয় আৰু ইয়াৰে উত্তৰ হৈছে সত্যনাথ বৰা একচুৱেলি দুইজন হয় সত্যনাথ বৰা আৰু কনকলাল বৰুৱা দুজন হয় কেতিয়াবা অপশ্যনত কনকলাল বৰুৱাও থাকিব পাৰে সত্যনাথ সত্যনাথ বৰা নাথাকিও গতিকে আমি এইটো জানিব লাগিব মনত ৰাখিব লাগিব যে জোনাকী আলোচনীখন যেতিয়া গুৱাহাটীৰ পৰা প্ৰকাশ পাইছিলে ঊনৈছশ এক চনত তেতিয়া ইয়াৰে সম্পাদক কোন আছিলে ইয়াৰে সম্পাদক দুজন আছিলে সত্যনাথ বৰা আৰু কনকলাল বৰুৱা গতিকে এইটো আমি মনত ৰাখিব লাগিব দুজন আছিলে অপশ্যনত যদি সত্যনাথ বৰা নাথাকি কনকলাল বৰুৱা থাকিব পাৰে নেক্সট আহিছো দ্য জোনাকী এৰা অফ আছামিজ লিটাৰেচাৰ ৱাজ অসমীয়া সাহিত্যৰ জোনাকী যুগ হৈছে ঠিক আছে অসমীয়া সাহিত্যৰ জোনাকী যুগ বুলি কোনখিনি সময়ক কোৱা হয় এতিয়া চাওক আমাৰ জোনাকী যুগ বুলি কলে কিমান বছৰৰ পৰা কিমান বছৰলৈকে জোনাকী আলোচনীখন প্ৰচলিত হৈছিল বা প্ৰকাশ পাইছিল সেইটো ত আমাৰ জোনাকী কাগজখন পোনপ্ৰথমে প্ৰকাশ পাইছিল এইটিন হাণ্ড্ৰেড এইট্টিন চনত আৰু বন্ধ হৈছিলে নাইনটিন হাণ্ড্ৰেড জিৰ' থ্ৰী গতিকে আপোনালোকে উত্তৰটো গমেই পাইছে কোনটো হ'ব গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এইটিন হাণ্ড্ৰেড এইট্টি নাইনৰ পৰা নাইনটিন হাণ্ড্ৰেড জিৰ' থ্ৰী এইখিনি কি বুলি কোৱা হয় জোনাকী এৰা বুলি কোৱা হয় ঠিক আছে অসমীয়া সাহিত্যৰ জোনাকী যুগ হু আজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ আছাম সাহিত্য সভা ঠিক আছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিলে ঠিক আছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আৰু ইয়াৰে উত্তৰটো হৈছে পদ্মনাথ গোহাঁই বৰুৱা আমি সকলোৱে জানো যিটো প্ৰথম হয় সেইটো কাৰণে আমি বেছিভাগেই জানো যে অসমীয়া সাহিত্য সভাৰ প্ৰথম সভাপতি হৈছে পৰমৰাথ গোহাঁই বৰুৱা আৰু যদি ফাউণ্ডাৰ ছেক্ৰেটাৰীৰ কথা কওঁ প্ৰতিষ্ঠাপক সম্পাদক ঠিক আছে ফাউণ্ডাৰ ছেক্ৰেটাৰী প্ৰতিষ্ঠাপক সম্পাদক কোন আছিলে হু আজ দ্য ফাউণ্ডাৰ ছেক্ৰেটাৰী অফ আছাম সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰতিস্থাপক সম্পাদক কোন আছিলে আৰু ইয়াৰে উত্তৰটো হ'ব তেতিয়াহ'লে শৰত চন্দ্ৰ গোস্বামী এজন আছিলে কোন আছিলে প্ৰেছিডেণ্ট প্ৰেছিডেণ্ট আছিলে পদ্মনাথ গোহাঁই বৰুৱা আৰু ফাউণ্ডাৰ ছেক্ৰেটাৰী আছিলে শৰৎ চন্দ্ৰ গোস্বামী হোৱাট ইজ দ্য মট অফ আছাম সাহিত্য সভা অসম সাহিত্য সভাৰ নীতি বাক্য কি হয় ঠিক আছে নীতি বাক্য আমি সকলোৱে জানো চিৰ চেনেহী মোৰ ভাষা জননী চিৰচেনেহী মোৰ ভাষা জননী এইটোৱে হৈছে আমাৰ অসমীয়া সাহিত্য সভাৰ অসম সাহিত্য সভাৰ নীতি বাক্য ছেকেণ্ড কনফাৰেঞ্চ অফ আসাম সাহিত্য সভা ৱাজ হেল্থ এড অসম সাহিত্য সভাৰ দ্বিতীয় অধিৱেশন কত হৈছিল অসম সাহিত্য সভাৰ দ্বিতীয় অধিৱেশন কত হৈছিলে গোৱালপাৰাত হৈছিল মনত ৰাখিব গোৱালপাৰাত ইয়াৰ পিছত আছে আসাম সাহিত্য সভা টুৱেণ্টি টুৱেণ্টি ৱাজ হেল্থ এড দুহেজাৰ বিশ চনত মানে এই বছৰতে অসম সাহিত্য সভা কত অনুষ্ঠিত হৈছিল আৰু ইয়াৰে উত্তৰটো হৈছে শুৱালকুছিত কামৰূপৰ শুৱালকুছিত অসম সাহিত্য সভা অনুষ্ঠিত হৈছিল এই বছৰৰ কথা কৈছো আৰু এই বছৰৰে সাহিত্য সভাৰ প্ৰেছিডেণ্ট কোন আছিলে সভাপতি কোন আছিল হোৱা আছে প্ৰেছিডেণ্ট অফ আচাম সাহিত্য সভা টুৱেণ্টি টুৱেণ্টি দুহেজাৰ বিশ চনত অনু অনুষ্ঠিত হোৱা সাহিত্য সভাৰ অসম সাহিত্য সভাৰ সভাপতি কোন আছিলে আৰু এইটো আমি প্ৰায় জানো তেখেত হৈছে কুলধৰ শইকীয়া আৰু কুলধৰ শইকীয়া কোন হয় আমাৰ কব লগা কোনো দৰকাৰ নাই কাৰণ আমি প্ৰতিজনে জানো কুলধৰ শইকীয়া দুহেজাৰ বিশ চনত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ কি আছিলে সভাপতি কুলধৰ শইকীয়া ইজ প্ৰেচিডেণ্ট অৱ আসাম সাহিত্য সভা কুলধৰ শইকীয়া দেশতম অসম সাহিত্য সভাৰ কি আছিলে সভাপতি আছিলে মানে কিমানতম সভাপতি আছিল আৰু তেখেত হৈছে এইট্টি টু এইট্টি টু টম কি হয় এইটি টু টম বিৰাশীতম সভাপতি হয় বিৰাশীতম সভাপতি ঠিক আছে হাউ মেনি টাইম আচাম সাহিত্য সভা হেল্থ এট ডিব্ৰুগড় অসম সাহিত্য সভা ডিব্ৰুগড়ত কিমান বাৰ অনুষ্ঠিত হৈছিল আৰু ইয়াৰে উত্তৰটো হৈছে চাৰিবাৰ অসম সাহিত্য সভা ডিব্ৰুগড়ত চাৰিবাৰ অনুষ্ঠিত হৈছিল প্ৰথমবাৰ কিমান চনত অনুষ্ঠিত হৈছিলে প্ৰথমবাৰ অনুষ্ঠিত হৈছিলে নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ চনত আৰু তেতিয়া সভাপতি আছিলে কনকলাল বৰুৱা ঠিক আছে ঊনৈছশ চৌবিশ চনৰ পোন প্ৰথমবাৰৰ বাবে হৈছিলে আৰু ইয়াৰে সভাপতি আছিলে কনকলাল বৰুৱা আৰু নেক্সট হৈছিলে নাইনটিন ফৰ্টি চেভেন চনত আৰু তেতিয়া সভাপতি আছিলে নীলমণি ফুকন তৃতীয় বাৰৰ কাৰণে হৈছিলে নাইনটিন হাণ্ড্ৰেড ছিক্সটি ছেভেন চনত আৰু তেতিয়া সভাপতি আছিল নকুল চন্দ্ৰ ভূঞা আৰু চতুৰ্থবাৰৰ কাৰণে হৈছিলে দুহেজাৰ এক চনত আৰু ইয়াৰে সভাপ সভাপতিটো গ্ৰহণ কৰিছিল হোমেন বৰগোহাঞিয়ে মনত ৰাখিব আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম আশা কৰিছোঁ আপোনালোকে কিছু কথা অলপ হ'লেও জানিব পাৰিছে অসমীয়া সাহিত্যৰ বিষয়ে ভিডিঅ'টো চাই যদি নলেজেবল বুলি ভাবিলে তেতিয়াহ'লে লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ